প্রথম আরম্ভণিতে মো বেশি পয়সা নাছিলে, মাত্র 3,500 টাকা আছিলে। 3,500 পৰা মই ষ্টাৰ্ট কৰিছিলোঁ। 3,500 মই টুলস খিনি কিনিছিলোঁ 1200 কিমান টকা দি। এটা জেক কিনিছিলোঁ, জেক কিনাৰ পৰাই তাৰপিছত 2.5 টকাকে যেতিয়া হাতলে আহিছে, তাৰপিছৰ পৰা মই এটা এটা বস্তু কিনিছিলোঁ। ধৰক জেক দুটা লাগে, দুটা কিনিছোঁ। তাৰপিছত যিকি টকা পয়সা কামানি কৰিছোঁ, তাৰপিছত ৱাশিং চেণ্টাৰ এটা খুলিলোঁ প্ৰায় 1.5 লাখ টকা খৰচা কৰি। নমস্কাৰ, মোৰ নাম ভাস্কৰ বৰা, মোৰ ঘৰ শান্তিপুৰ মাছগাঁও, মোৰ গেৰেজৰ নাম হ'ল ফ্ৰেঞ্চ মাৰ্টি ৱৰ্কশ্বপ, বান্দৰদোৱা 2 নং পাৰ্বতীপুৰ। মাত্ৰ 3,500 টকা আছিলে। 3,500 পৰা মই ষ্টাৰ্ট কৰিছিলোঁ। 3,500তে মই টুলছখিনি কিনিছিলোঁ 1200 কিমান টকা দি। এটা জেক কিনিছিলোঁ, জেক কিনাৰ পৰাই তাৰপিছত 2.5 টকাকৈ যেতিয়া হাতলৈ আহিছে, তাৰপিছৰ পৰা মই এটা এটা বস্তু কিনিছিলোঁ। ধৰক জেক দুটা লাগে, দুটা কিনিছোঁ। তাৰপিছত যিকি টকা পয়সা কামানি কৰিছোঁ, তাৰপিছত ৱাশিং চেণ্টাৰ এটা খুলিলোঁ প্ৰায় 1.5 লাখ টকা খৰচা কৰি। তাৰপিছত ৱাশিং চেণ্টাৰ ক্লিয়াৰ হৈ যোৱাৰ পিছত তেতিয়া মই হাইড্ৰলিক লিফ্ট এটা লৈছিলোঁ 1,20,000 টকা দি। হাইড্ৰলিক লিফ্ট লোৱাৰ পিছত আকৌ যেনেকৈ পইচা জমা কৰি পেলাই, মই কোনো লোন লোৱা নাছিলোঁ বেংকৰ পৰা, লোন লোৱা নাই, মই নিজে নিজে জমা কৰি পেলাই তাৰপিছত এলাইনমেণ্ট চেণ্টাৰ এটা খুলিলোঁ। তাৰপিছৰ পৰা সুফল পোৱাৰ পিছত আকৌ মই বেলেঞ্চিং ল'লোঁ। বেলেঞ্চিং লোৱাৰ পিছত টায়াৰ চেঞ্জাৰ ল'লোঁ। তাৰপিছত ডেণ্ট পোলাৰ লৈছোঁ। ডেণ্ট পোলাৰ লোৱাৰ পিছত গ্ৰেণ্ডিং, ধৰক পেইণ্টিঙৰ কাৰণে কিছুমান বস্তু কৰি আছোঁ মই, এতিয়া বনাই আছোঁ এটা হিট চেম্বাৰ, তেনেকৈ কৰি আগবাঢ়ি গৈ আছোঁ আৰু। ভাস্কৰ আজি নিজে সংস্থাপিত হোৱাৰ উপৰিও আৰু এই গেৰেজটোত আমি আৰু 10-15 জন মানে নিবনুৱা লোৱাক সংস্থাপন দিব পাৰিছে। ভাস্কৰৰ জৰিয়তে আজি সেই 10-15 জন লোৱাই কাম বন কৰি ধুনীয়াকৈ পৰিয়াল পোহপাল দিব পাৰিছে। আৰু ভাস্কৰ দাৰ মানে বিহেভটো বহুত ভাল, যিকোনো মানুহ আহিলে ৰেচপেক্ট কৰিব জানে, সেইকাৰণে মই ভাল পাওঁ আৰু ইয়াতে। কৰি সদায় ভাল লাগে মোক, নিজে যেতিয়া মই নিজে নিজে কৰি গৈ আহিছিলোঁ তেতিয়া গাঁৱৰ 2-4 জন ল'ৰা তেনেকৈ আগবঢ়াই আনাইছিলোঁ। বাহিৰলৈ কেলৈ যাব লাগে, আমাৰ ইয়াতে যথেষ্ট কাম আছে। যদি যিকোনো কাম বা এই গেৰেজৰ কামটো যদি মনত পুতি যদি ভালকৈ শিকে, মন পুতি যদি ভালকৈ কৰে, যেনেকৈ মই কিমান কষ্ট কৰিছিলোঁ 2000 চনৰ পৰা আজিলৈকে মই নিজে কৰি আছোঁ, কৰি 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 ইমানলৈকে আগবাঢ়ি আহিছোঁ। কিন্তু ল'ৰাবিলাক কিয় বাহিৰলৈ যাব লাগে, আহকচোন আমাৰ গেৰেজলৈকে, এনেকুৱা যথেষ্ট গেৰেজ আছে, আহক তাতে কৰক, কৰি মেলি মোৰ নিচিনাকৈ যেনেকৈ সংস্থাপন হওক। মই এতিয়া 9 জনক সংস্থাপন দিছোঁ। এটা ব্যৱসায় আৰম্ভ কৰিবলৈ হ'লে সততাটো লাগে সদায়, আৰু বিশ্বাস লাগে। যিকোনো কাম কৰিবলৈ সদায় বিশ্বাসত যদি কৰা হয় সদায় আগবাঢ়ি যাব, আৰু সততাটো মেইন। আৰু সদায় পৰাখিনি পক্ষত নিজে কাম কৰিব লাগে, নিজে কাম কৰি গৈ থাকিলে সদায় এক্সপিৰিয়েঞ্চটো বাঢ়ি গৈ থাকে, প্লাছ আমি আগবাঢ়ি যাব পাৰোঁ তাৰমানে। সেইকাৰণে নিজে কৰাটো বহুত ভাল লাগে। বিভিন্ন স্থানৰ পৰা মোৰ ইয়ালৈ কাষ্টমাৰ আহে, ধৰক অসমৰ আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্ট, ধৰক তেজপুৰৰ পৰা, তেনেকৈ পৰা যথেষ্টৰ পৰা আহে, চিলাপথাৰলৈকে গাড়ী আহিছে। তাৰ উপৰঞ্চিও অৰুণাচলৰ মোৰ যথেষ্ট কাষ্টমাৰ আহে, আপোনাৰ 50% অৰুণাচলৰ পৰাই আহে, 50% অৰুণাচলৰ পৰা যথেষ্ট ভাল পায়। যি নহওক, ধৰক মই যিমানখিনি মই নিজে কৰাৰ কাৰণে বেছি ভাল পায়, তেওঁলোকে আহি থাকে সদায়, আজিও আহিছে 6-7 গাড়ী, ধৰক অৰুণাচলৰ কাষ্টমাৰ আহিছে। আপোনালোকে সকলো আহক মোৰ ইয়ালৈ, খুব কম দিনৰ ভিতৰত খুব ভাল ছাৰ্ভিচ পাব, আৰু সকলো ইয়াতে সুবিধা আছে। যেতিয়া আপোনালোকে আহক,
মই এটা যেটা থলুৱা লৰা অকণমান আগবঢ়াই নিয়ক। ব্যৱসায়িক প্ৰতিষ্ঠানখনত অধিক গ্ৰাহক নিশ্চয় বিচাৰে, তেন্তে পলম কিয়? আজি আপোনাৰ ব্যৱসায়িক প্ৰতিষ্ঠানখন সংযুক্ত কৰাওক দা আনকাটৰ সৈতে। আমি লৈ যাম আপোনাৰ প্ৰতিষ্ঠানখনক অধিক গ্ৰাহকৰ কাষলৈ। যোগাযোগ কৰক আমাৰ সৈতে। যোগাযোগৰ নম্বৰ 700228658 আৰু 936561355।